নমস্কার টাইমেটলৈ স্বাগতম জনাইছো মহিমাক এই মুহূৰ্ত লৈ আহিছো লাখ লাখ লোকৰ বাবে ভাল খবৰ আপোনাকো টকাৰ আৱশ্যক হৈছে নেকি উচ্চ শিক্ষাৰ বাবে হওক বা ব্যৱসায় কৰিবৰ বাবে হওক বা যিকোনো কামত আপোনাৰ টকাৰ আৱশ্যক হৈছে নেকি যদি হৈছে আপুনি অতি সহজে লাভ কৰিব 50,000 কৈ টকা লাভ কৰিব কিন্তু তাৰ বাবে আপোনাক লাগিব আধাৰ কাৰ্ড যদি আপুনি আপোনাৰ আধাৰ কাৰ্ড আছে তেন্তে আপুনি অতি সহজে লাভ কৰিব 50,000 কৈ টকা কিন্তু কেনেদৰে আপুনি আবেদন কৰিব লাগিব 50,000 টকাৰ বাবে জনাইছো সবিশেষ আপোনাৰ বয়স যদি 18ৰ পৰা 40 বছৰ ভিতৰত হৈছে তেন্তে আপুনিও লাভ কৰিব 50,000 কৈ টকা কিন্তু কেনেদৰে আবেদন কৰিব লাগিব সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো এয়া আধাৰ কাৰ্ডৰ গৰাকীৰ বাবে এয়া ভাল খবৰ আধাৰ কাৰ্ড থাকিলে লাভ কৰিব 50,000 কৈ টকা আধাৰ কাৰ্ডৰ গৰাকীয়ে লাভ কৰিব 50,000 টকা পৰ্যন্ত ঋণ লাভ কৰিব যদি আপোনাৰ বয়স 18ৰ পৰা 40 বছৰ ভিতৰত হৈছে তেন্তে আপুনিও পাৰিব এই টকাৰ বাবে আবেদন কৰিবলৈ জানি লওক ক'ত কিদৰে আপুনি আবেদন কৰিব লাগিব যিহেতু আবেদন প্ৰক্ৰিয়া অতি শুদ্ধভাৱে আবেদন কৰিব লাগিব 21ৰ পৰা 60 বছৰ ভিতৰৰ লোকে কৰিব পাৰিব আবেদন আপোনাৰ যদি বয়স 21ৰ পৰা 60 বছৰ ভিতৰত হৈছে তেন্তে আপুনিও আবেদন কৰিব লাগিব 60 লোকে হ'লেহে আপুনি আবেদন কৰিব পাৰিব 21ৰ পৰা 60ৰ ভিতৰত যদি হৈছে আবেদনৰ বাবে চিভিল স্ক'ৰ হ'ব লাগিব 750ৰ ওপৰত 750ৰ ওপৰত যদি চিভিল স্ক'ৰ হয় তেন্তে পাব আপুনি এই টকা মাহিলী ন্যূনতম 15,000 টকাৰ দৰমহা লাভ কৰা লোকে লাভ কৰিব এই ঋণ লাভ কৰিব 50,000 টকাৰ লাভ কৰিব আধাৰৰ সৈতে সংযুক্ত হৈ থাকিব লাগিব আপোনাৰ ফোন নম্বৰ আৰু এই টকাৰ বাবে আৱশ্যকীয় আপোনাৰ আধাৰ কাৰ্ড আৰু আধাৰৰ লগত আপোনাৰ ফোন নম্বৰ সংযুক্ত হৈ থাকিব লাগিব আইনীভাৱে দেউলীয়া লোকে লাভ নকৰে এই ঋণ যদি আপুনি আইনীভাৱে দেউলীয়া হয় তেন্তে আপুনি এই 50,000 টকাৰ ঋণটো লাভ নকৰিব ঋণৰ বাবে আপুনি পৰিশোধ কৰিব লাগিব 10.50ৰ পৰা 14% সুত আপুনি প্ৰদান কৰিব লাগিব পৰিশোধ কৰিব লাগিব এই আধাৰ কাৰ্ডৰ গৰাকীৰ বাবে ভাল খবৰ ঋণ আবেদনৰ বাবে খুলি লওক আপোনাৰ আধাৰৰ সৈতে সংযুক্ত বেংকৰ ৱেবছাইট আপোনাৰ আধাৰৰ সৈতে যি সংযুক্ত হৈ আছে বেংকৰ ৱেবছাইট সেই ৱেবছাইটটো আপুনি খুলি ল'ব লাগিব পাৰ্চনেল লোনৰ শিতানত দেখিবলৈ পাব আধাৰ কাৰ্ডৰ লোনৰ অপশ্যন আপুনি সেই অপশ্যন দেখা পাব পাৰ্চনেল লোনৰ শিতানত দেখা পাব আৰু অপশ্যনটোত গৈ পূৰণ কৰক আপুনি প্ৰপত্ৰখন পূৰণ কৰক অতি শুদ্ধভাৱে প্ৰপত্ৰখন আপুনি পূৰণ কৰিব লাগিব শুদ্ধ তথ্য অন্তৰ্ভুক্ত কৰিব লাগিব 50,000 টকাৰ বাবে দাখিল কৰক যাৱতীয় নথিপত্ৰ আপোনাৰ যিসমূহ নথিপত্ৰ আছে সেই নথিপত্ৰসমূহ আপুনি দাখিল কৰক এয়া আধাৰ কাৰ্ডৰ গৰাকীৰ বাবে ভাল খবৰ আধাৰ কাৰ্ডৰ গৰাকীয়ে লাভ কৰিব এই 50,000 টকাৰ সুবিধা লাভ কৰিব নথিপত্ৰ পৰীক্ষা কৰিব বেংক কৰ্তৃপক্ষ আপুনি যিসমূহ আপোনাৰ নথিপত্ৰ দিব দাখিল কৰিব সেই নথিপত্ৰসমূহ বেংক কৰ্তৃপক্ষই পৰীক্ষা কৰিব আৰু ভেৰিফিকেশ্যনৰ অন্তত বেংকে আপোনাক প্ৰদান কৰিব ঋণ তেওঁলোকে যিহেতু বেংকৰ পৰা ভেৰিফিকেশ্যন কৰিব আৰু ভেৰিফিকেশ্যনৰ অন্তত আপোনাক 50,000 টকাৰ আপোনালৈ আগবঢ়াব এয়া আবেদন ইতিমধ্যে আৰম্ভ হৈছে হাজাৰ হাজাৰ লোকে ইতিমধ্যে 50,000 টকাৰ বাবে আবেদন কৰি আছে গতিকে আপুনিও আবেদন কৰিব পাৰিব আৰু আবেদন কৰিলে যিহেতু আপুনি লাভ কৰিব 50,000 কৈ টকা লাভ কৰিব তেন্তে শীঘ্ৰে আপুনিও আবেদন কৰক আধাৰ কাৰ্ডৰ গৰাকীৰ বাবে ভাল খবৰ যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেন্তে আপুনি লাভ কৰিব এই 50,000 টকাৰ সুবিধা আপুনি লাভ কৰিব আৰু আপুনি যিকোনো কামত লগাব পাৰিব আপুনি যদি ব্যৱসায় কৰিম বুলি ভাবিছে উচ্চ শিক্ষাৰ বাবে আপোনাক টকাৰ প্ৰয়োজন হৈছে তেন্তে সকলো ক্ষেত্ৰতে আপুনি লাভ কৰিব এই ঋণ 50,000 টকাৰ আৰু ইয়াৰ বাবে আপোনাৰ বয়স যদি 21ৰ পৰা 60 বছৰ ভিতৰত হৈছে তেন্তে আপুনি লাভ কৰিব এই 50,000 টকাৰ সুবিধা এই 50,000 টকা লাভ কৰিবৰ বাবে আপোনাৰ বয়স 21ৰ পৰা 60 বছৰ ভিতৰত হ'ব লাগিব আৰু 21ৰ পৰা 60 বছৰ বয়স যাৰ হয় সেইসকল ব্যক্তিহে যিহেতু এই 50,000 টকাৰ সুবিধা লাভ কৰিব কিন্তু আপুনি কেনেদৰে ক'ত আবেদন কৰিব লাগিব যিহেতু 50,000 টকাৰ বাবে আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু হাজাৰ হাজাৰ লোকে দেখিবলৈ পোৱা গৈছে যে আবেদন কৰিছে গতিকে আপুনি কেনেদৰে আবেদন কৰিব শুদ্ধভাৱে যিহেতু আবেদন কৰিব লাগিব গতিকে কেনেদৰে ক'ত আবেদন কৰিব লাগিব সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছোঁ আৰু প্ৰথমে আপুনি খুলি লওক আপোনাৰ আধাৰৰ সৈতে সংযুক্ত বেংকৰ ৱেবছাইটত আপুনি যাব লাগিব আপোনাৰ যিটো আধাৰৰ সৈতে সংযুক্ত হৈ আছে আপোনাৰ বেংকৰ পাছবুকখন আপোনাৰ বেংক একাউণ্ট যি সংযুক্ত হৈ আছে সেই সংযুক্তত গৈ আপুনি ৱেবছাইটত খুলিব লাগিব ৱেবছাইটটো খুলি পাৰ্চনেল লোনৰ শিতানত দেখিবলৈ পাব আধাৰ কাৰ্ডৰ লোনৰ অপশ্যন আপুনি পাৰ্চনেল লোনৰ শিতানত যাব লাগিব তাৰপিছতে দেখা পাব আপুনি আধাৰ কাৰ্ডৰ অপশ্যনটো দেখা পাব পাৰ্চনেল যেতিয়া আপুনি লোনৰ শিতানত যাব তেতিয়া আপুনি দেখা পাব আধাৰ কাৰ্ডৰ লোনৰ অপশ্যন দেখা পাব সেই অপশ্যনত গৈ আপুনি পূৰণ কৰিব লাগিব প্ৰপত্ৰখন আপুনি শুদ্ধ তথ্য অন্তৰ্ভুক্ত কৰিব লাগিব আৰু অতি সাৱধানেৰে সেই প্ৰপত্ৰখন পূৰণ কৰিব লাগিব আৰু যেতিয়াই আপোনাৰ প্ৰপত্ৰখন পূৰণ কৰা হ'ব তাৰপিছতে আপুনি নথিপত্ৰসমূহ দিব লাগিব যিসমূহ যাৱতীয় নথিপত্ৰ সেই নথিপত্ৰসমূহ আপুনি দাখিল কৰিব লাগিব সেই ৱেবছাইটটোত গৈ আৰু তাৰপিছতে নথিপত্ৰ পৰীক্ষা কৰিব বেংক কৰ্তৃপক্ষই আপুনি যিসমূহ নথিপত্ৰ অন্তৰ্ভুক্ত কৰিব
নকৰিলে সেই নথিপত্ৰসমূহ বেংক কৰ্তৃপক্ষই পৰীক্ষা কৰিব আৰু ভেৰিফিকেশ্যনৰ অন্তত বেংকে আপোনাক প্ৰদান কৰিব ঋণ আপুনি যিসমূহ নথিপত্ৰ অন্তৰ্ভুক্ত কৰিব সেই অন্তৰ্ভুক্ত কৰা নথিপত্ৰসমূহ বেংক কৰ্তৃপক্ষই ভেৰিফিকেশ্যন কৰিব আৰু ভেৰিফিকেশ্যনৰ অন্তত আপোনাক প্ৰদান কৰিব 50,000 টকাৰ ঋণ গতিকে আপুনি যদি আধাৰ কাৰ্ডৰ গৰাকী হয় বা আপোনাৰ বয়স যদি 21ৰ পৰা 60 বছৰ ভিতৰত হৈছে তেন্তে আপুনিও এই 50,000 টকা লাভ কৰিব পাৰিব শীঘ্ৰে আপুনি আবেদন কৰক আৰু আবেদনৰ অন্তত আপুনি যিটো টকা লাভ কৰিব 50,000 কৈ ধন লাভ কৰিব ইতিমধ্যে হাজাৰ হাজাৰ লোকে আবেদন কৰিছে শীঘ্ৰে আপোনাকো যদি টকাৰ আৱশ্যকতা হৈছে তেন্তে শীঘ্ৰে আবেদন কৰক আৰু লাভ কৰক 50,000 টকাৰ ঋণ।